গুড মৰ্ণিং ষ্টুডেণ্টছ, আজি মই তোমালোকক পাঠ্যপুথিৰ দ্বিতীয় পাঠ মাখনৰ ভাটো পাঠটো পঢ়ুৱাই দিব বিচাৰিছোঁ। এই গদ্যটো লিখিছে নবকান্ত বৰুৱাদেৱে। মই গদ্যটো আৰম্ভ কৰাৰ আগতে তোমালোকক নবকান্ত বৰুৱাদেৱৰ বিষয়ে অলপ কৈ দিব বিচাৰিছোঁ। নবকান্ত বৰুৱা এগৰাকী প্ৰসিদ্ধ অসমীয়া ঔপন্যাসিক আৰু কবি। তেখেতৰ ছদ্মনাম আছিল এখুত ককাইদেউ। তেখেতৰ জন্ম হয় 1926 চনৰ 29 ডিচেম্বৰত আৰু তেখেতৰ তিনিগৰাকী ভাতৃৰ নাম হ'ল দেৱকান্ত বৰুৱা, জীৱকান্ত বৰুৱা আৰু শিৱকান্ত বৰুৱা। তেখেতৰ ৰচনাৰাজিৰ ভিতৰত হে অৰণ্য, হে মহানগৰ, ইয়াত নদী আছিল, পলস, খাৰথি, লঘোণ, ৰাৱণ, সম্ৰাট আদি উল্লেখযোগ্য। তেখেতে লাভ কৰা উল্লেখযোগ্য বঁটা হৈছে সাহিত্য একাডেমী বঁটা আৰু অসম উপত্যকা সাহিত্য বঁটা। 2002 চনৰ 14 জুলাইত এই মহান কবি তথা ঔপন্যাসিকগৰাকীৰ মৃত্যু হয়। নবকান্ত বৰুৱাদেৱে ছাত্ৰ ছাত্ৰীৰ বুজাৰ সুবিধাৰ অৰ্থে গদ্যটো একেবাৰে সহজ ভাষাত লিখিছে। মাখনৰ ভাটো। মাখনে এটা ভাটো পুহিছিল হাঁচিয়া পাহাৰৰ মৈৰাং নামৰ গাঁও এখনৰ পৰা বৰদেউতাকে আনি দিছিল ভাটৌটো। দেখিবলৈ বৰ ধুনীয়া, গাত সেউজীয়া পাখি, নেজডাল দীঘল, ৰঙা ঠোঁটটো পেহাদেৱকৰ নাকটোৰ দৰে খোৰ যোৱা। মাখনে পিতলৰ আঙুঠি এটাৰে মিহি শিকলি এডাল আনি তাৰ ভৰিত লগালে। শিকলিৰ আনটো আগ ধেনু ভিৰিয়া তাৰ এডালত ঢিলাকৈ থলে। তাৰ পিছত তাৰডাল আনি ভঁৰালৰ পানীপুটৰ মাৰলি এডালত ওলমাই থৈ দিলে। তাতেই বেচেৰা ভাটৌটোৱে টেক টেকাই থাকে। ৰঙা ৰঙা জলকীয়াবোৰ দিলে কেনেকৈ যে বাকলি গুচাই খায়, বৰ ভাল লাগে। মাখনটো পিছে বৰ অকৰা। কোনোবাই ক'লে বোলে ভাটৌক শিকালে পঢ়িব পাৰে, সেইবাবে সি ল'ৰা পুথি আকচুৱা এখন আনি তাৰডালৰ আগতেই ওলমাই থৈ দিলে। মাজে মাজে অ আ ক খিনি দেখুৱায়ো দিয়ে। পিছে ভাটৌটোক জানো তেনেকৈ শিকাব পাৰি। মাখনৰ দেউতাক কামৰ মানুহ, ভাটৌটোলৈ মন কাণ কৰা দূৰৰ কথা, তেওঁ বেছি পৰ ঘৰতেই নেথাকে। মাকো সকলো সময়তে ঘৰুৱা কাম বনতে লাগি থাকে। মণিকাই আকৌ আজিকালি কেৱল কিতাপ পঢ়ে, তাইৰো ভাটৌ পোহাৰ চখ নাই। মাখনে ভাটৌক কথা শিকোৱাৰ নিয়ম কাৰণ নাজানেই, গতিকে বেচেৰা ভাটৌটোৱে মাত লোৱা নাই ইমান দিনে। মাখনৰ মনত বৰ দুখ, তাৰ ভাটৌটোনো ইমান গাধা হ'ব লাগেনে, ছমাহে ক খ খনকে শিকিব নোৱাৰিলে, কেৱল নিজৰ নামটোহে ক'ব পাৰে। অ' ভাটৌটোৰ নাম আছিল ভকত। এই কথা ক'বলৈ
পাহৰিছোঁৱেই। ৰাতি হ'লে ভাটৌটো আনি ঘৰৰ ভিতৰত থয়, অৰ্থাৎ মাখনৰ পঢ়া কোঠাটোতে। মই পাঠৰ বাকী অংশ পৰৱৰ্তী ক্লাছত পঢ়ুৱাই দিম। থেংক ইউ।